পৃথিৱীৰ আটাইতকৈ গধুৰ চাইকেলখন, ট্ৰাকতকৈ বেছি চাইকেলখনৰ ওজন। নিৰ্মাণ কৰিবলৈ সময় লাগিছিল 2500 ঘণ্টা। এখন চাইকেল আলোচনাৰ কেন্দ্ৰবিন্দু হৈ আছে, যিয়ে আপোনাক অনুভৱ কৰাব যে ই এটা হাতীৰ সমান। এক তথ্য অনুসৰি ক্লেইন জোহান্না শেহতীয়াকৈ যথেষ্ট বিখ্যাত হৈ পৰিছে। ৰ'ব, এয়া কোনো যুৱতীৰ নাম নহয়। ক্লেইন জোহান্না হৈছে পৃথিৱীৰ আটাইতকৈ গধুৰ চাইকেলখনৰ মৰ্যাদা পোৱা চাইকেলখনৰ নাম। জাৰ্মানীৰ ৰেকৰ্ডছ ইনষ্টিটিউটে ইয়াক এক খিতাপ প্ৰদান কৰিছে। ইয়াক স্ক্ৰেপ ধাতুৰ পৰা তৈয়াৰ কৰা হৈছে। এই চাইকেলখন 5 মিটাৰ দীঘল আৰু 2 মিটাৰ ওখ। এই চাইকেলখনৰ ওজন 2177 কিলোগ্ৰাম। জাৰ্মানী ছেবাষ্টিয়ান বিউটলাৰে এই চাইকেলখন তৈয়াৰ কৰিছে। ইয়াত তেওঁ ট্ৰাকৰ গিয়াৰবক্স স্থাপন কৰিছে, যাতে ক্লাছিক চাইকেলৰ গিয়াৰ ছিষ্টেমটো কপি কৰিব পৰা যায়। এই চাইকেলখনত 35টা ফৰৱাৰ্ড গিয়াৰ আছে আৰু 7টা পিছফালৰ গিয়াৰ আছে। অতুলনীয় কথাটো হ'ল যে কেৱল এজন মানুহেই পেডেল মাৰি ইয়াক চলাব পাৰে, লগতে একেলগে 15 টন ওজন তুলিব পাৰে। চাইকেলখন নিৰ্মাণ কৰিবলৈ ছেবাষ্টিয়ান বিউটলাৰক 3 বছৰ সময় লাগিছিল আৰু তেওঁ অনুমান কৰিছিল যে চাইকেলখন নিৰ্মাণ কৰিবলৈ মুঠ 2500 ঘণ্টা সময় লাগিছিল। নিউজ ডেস্ক, টাইম 8।